हेलो गाइस, वेलकम अगेन टू कोरबला एंड स्वागत रमजान आइसो अन्य गुरुत्वपूर्ण भिडिओ ले। तो आशा करूँ अपने सकोरे भले और जो भल नैन भगवान ऊर प्रार्थना कर सको प्रब्लेम जीवन सल्व हक जीवन तो सुखी और ভাল লাগিব। যদি আপোনালোকে শেষত এটা কমেন্ট এৰি দিয়ে যে তুমি দিয়া ইনফৰমেশ্যনবোৰ সঁচাকৈ ভাল লাগিল বা বেয়া লাগিল, আপোনালোকৰ যি ইচ্ছা। সো আজি লৈ আহিছো গুগলৰ কিছুমান ফেক্ট কৈছিলে, এটা লাষ্ট ভিডিঅ' আছিল, যদি চোৱা নাই চাই ল'বা ভিডিঅ'টোৰ শেষত, বা লিংক তলত দিয়া থাকিব ডেছক্ৰিপশ্যনত চাই ল'বা। সো সেই গুগল ফেক্টৰ পিছতে আজি লৈ আহিছো কম্পিউটাৰৰ কিছুমান ফেক্ট, কিছুমান ইনফৰমেশ্যন। সো এই চেনেলটো কম্পিউটাৰ ৰিলেটেড বা টেকন'লজি ৰিলেটেড ডিছকাছ কৰা হয়। সো আপোনালোকৰ নিজৰ এটা অসমীয়া চেনেল হিচাপে ভাবি আঁকোৱালি লয় বুলি আশা ৰাখিছোঁ আৰু আশা কৰিম ছাবস্ক্ৰাইব কৰি থৈ যাব। সো আজি ডিছকাছ কৰিম কিছুমান ফেক্ট, চাৰি পাঁচ এনেকুৱা ফেক্ট। আপোনালোকে জানেনে যে আমাৰ ফাৰ্ষ্ট হাৰ্ড ডিস্কটো কিমান চাইজৰ আছিল? 5 MB আছিল। 5 MB বহুতেই কম হয়, কাৰণ এতিয়া আমি এটা উঠা ফটো পিক ফটোৰ চাইজেই বহুত হয়। ভাল যিবোৰ ফটো হয়, যিবোৰ ভাল কোৱালিটি ফটো, 5 MBতকৈ বেছি হৈ যায়। চ' তেতিয়া অনলি 5 MB আছিল। চ' এইটো হয়তো প্ৰব্লেমৰ কাৰণ আছিল তেতিয়া, কাৰণ তেতিয়াৰ সময়ত। আৰু আপুনি জানেনে ডেইলি কিমান ভাইৰাছ, কম্পিউটাৰ ভাইৰাছ ইনভেণ্ট হয়? 5000তকৈ অধিক। চ' আপোনালোকক মই এটা ৰিকমেণ্ড কৰোঁ, আপোনাৰ যদি কম্পিউটাৰ বা লেপটপ আছে এণ্টিভাইৰাছ দি থ'ব। আৰু যদি এণ্টিভাইৰাছ ভৰোৱা নাই দেন আপোনাৰ উইণ্ডোজ 11, উইণ্ডোজ 10, যিবোৰ আজিকালি ভাল ভাল লেটেষ্ট উইণ্ডোজ আছে, তাত কিছুমান আপডেট আহে, সেই আপডেটবোৰ টাইম টু টাইম দি থাকিব। আৰু উইণ্ডোজৰ লগতে আজিকালি এটা ছিকিউৰিটি, উইণ্ডোজৰ ছিকিউৰিটি ছিষ্টেমটো বহুত উইণ্ডোজ ছিকিউৰিটি এটা আহে, যিটো সেই বহুতখিনি চাফিচিয়েণ্ট হয় আপোনাৰ লেপটপটো বা কম্পিউটাৰটো প্ৰটেকশ্যন দিয়াত। ত' আপুনি আৰু এটা বস্তু জানেনে, যিটো হ'ল আমাৰ ডেইলি কিমান চাইবাৰ এটেক হয়? 2000তকৈ অধিক চাইবাৰ এটেক হয়। চ' ইটছ এ হিউজ এমাউণ্ট, কাৰণ নিজৰ ডিভাইচবোৰ সদায় প্ৰটেকশ্যন দি ৰাখিব, পেটাৰ্ণবোৰ, পাছৱৰ্ডবোৰ যিমান যি আছে সকলো আপোনালোকে মাজে মাজে পাছৱৰ্ডটো চেঞ্জ কৰি থাকিব। আৰু কাকো পাৰ্চনেল ইনফৰমেশ্যন বা পাছৱৰ্ড, ইমেইল শ্বেয়াৰ নকৰিব, যি টি লিংক ক্লিক নকৰিব, মেইনলি হোৱাটছআপত যায় সেই কিছুমান, আপুনি ইমান টকা জিকিলে মোক তামোক ইটো হ'ল ইটো হ'ল। চ' পৰাপক্ষত সেইবোৰ ক্লিক নকৰিব, কৰিলে হয়তো বিপদত পৰিব পাৰে। ত' এণ্ড থাৰ্ডতে হ'ব পাৰে যে আপুনি জানেনে যে আমাৰ ফ'ৰ্থ নম্বৰ পইণ্ট হ'ব, হয়তো মই পইণ্টবোৰ ভালকৈ কাউণ্ট কৰা নাই, বাট আই উইছ আপোনালোকে বস্তুবোৰ ভালদৰে শুনি আছে। চ' কিবা ডাউট থাকিলে কমেণ্টত কৰিব। চ' এতিয়াৰ পইণ্টটো হ'ল যে কম্পিউটাৰ যে আমি কালাৰ, স্ক্ৰীন কালাৰটো কেইটা ৰঙেদি বনে আপুনি জানেনে? ৰেড, গ্ৰীণ, ব্লু, তিনি ধৰণৰ কালাৰ দিব। চ' এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং ফেক্ট আপোনালোকৰ ওচৰত সদায় লৈ আহিবৰ বাবে এই কোডৱালা চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ একদমেই নাপাহৰিব। আৰু আশা কৰোঁ ভিডিঅ'টো ভাল লাগিলে, যদি ভাল লাগিলে নিজৰ ফ্ৰেণ্ডক শ্বেয়াৰ কৰি দিব। আৰু ইমানেই, ধন্যবাদ। এণ্ড অন্য এটা ভাল ভিডিঅ' অনাৰ প্ৰতিশ্ৰুতিৰে, নিজৰ ইম্প্ৰুভমেণ্ট, নিজৰ শুধৰণি কৰাৰ প্ৰতিশ্ৰুতিৰে নেক্সট ভিডিঅ'লৈ লগ পাম আকৌ আমি।